ক্রিপ্টো যাও আহক মক্রিয়বিনক স্টোভৰ বাবে ব্যৱহাৰ কৰিবলৈ গ্ৰীণ বিন্দু দীঘল আৰু আনকি দীঘল যাৰ বাবে আমাৰ কিছুমান মানদণ্ডৰ সংলগ্ন আছে যিবোৰ আমাৰ এক পৰা চাৰি লৈ আছে। এক নং শ্বুট একাধিকবাৰ চিকুটিবলৈ ব্যৱহাৰ কৰা হেবিন্দু আৰু চুলি দীঘল কৰিবলৈ চাৰি নং ব্যৱহাৰ কৰা হেবিঙিয়ে বিন্দু তললৈ যাবলৈ আমাক বিন্দু লাগে আৰু ক্লিক কৰি আছে আৰু এইটো ঠিক কৰা হৈছে।